নমস্কার ভয়েস অফ এডিটর ইন চিফ লৈ মই আপোনালোকৰ সন্মুখত অনুপম চক্ৰৱৰ্তী আজি ৰাতিপুৱাই বিটিআৰৰ এখন ছবিয়ে আপোনাক মোক আমাক সকলোকে নিশ্চিতভাৱে দুখ দিছে যিয়ে ভাষাক ভাল পায় যিয়ে জাতিক ভাল পায় যিয়ে নিজৰ সংস্কৃতিৰ প্ৰতি এটা দুৰ্বলতা বুকুত ৰাখে প্ৰতিজন মানুহৰ বাবে এই ছবিখন নিশ্চয় সকৰুণ এখন ছবি অম্বিকাগিৰি ৰায়চৌধুৰীয়ে তাহানিতে কৈছিল ধৰ জাৰু ধৰ ভাই চাবৰ সময় নাই অম্বিকাগিৰি ৰায়চৌধুৰীৰ সেই কবিতাৰ মাজেদি সমাজখনৰ কলুষতা আঁতৰোৱাৰ আহ্বান জনাইছিল আৰু কলুষতা কোনবোৰ সমাজৰ আৱৰ্জনা কোনবোৰ যিয়ে জাতিটোৰ সংস্কৃতি জাতিটোৰ ভাষা জাতিটোৰ ৰীতি নীতি পৰম্পৰাক কদৰ্যময় কৰি তোলে সেয়াইতো সমাজৰ আৱৰ্জনা আজিৰ এই ছবিখন দেখি আপুনি মই দুখ পাব পাৰোঁ কিন্তু এই দুখৰ পৰা এক উপলব্ধি কৰাৰো প্ৰয়োজন আহি পৰিছে আজি এপছুৱে এটা কাম সম্পাদন কৰিছে মই আপোনালোকৰ সন্মুখত পোনপ্ৰথমে সেই ছবিখন দেখুৱাই ল'ব বিচাৰিছোঁ প্ৰিয় দৰ্শক চাওক এইখন অসমৰ বিটিআৰৰ বিটিচিৰ এখন ছবি য'ত এপছুৰ কৰ্মীসকলে কোকৰাঝাৰৰ দেৱালে দেৱালে য'ত ইংৰাজী আৰু অসমীয়া লিখা আছে তাত ক'লা ৰং সানি দিছে অৰ্থাৎ এপছুৰ কথা হ'ল যে এই মুহূৰ্তত কোকৰাঝাৰত বড়ো ভাষা নচলে কেৱল ইংৰাজী আৰু অসমীয়া চলে বড়ো ভাষাৰ যি সমৃদ্ধি হ'ব লাগে সেই সমৃদ্ধি এতিয়া নাই কেৱল ইংৰাজী আৰু অসমীয়া চলে সেইবাবে তেওঁলোকে বহুদিনৰ পৰা এই কথা লক্ষ্য কৰি আছে আৰু এতিয়া সন্মুখলৈ ওলাই তেওঁলোকৰ মাতৃভাষাৰ আইৰ ভাষাৰ প্ৰত্যাহ্বান যিয়ে থিয় কৰাইছে সেই ভাষাৰ বিৰুদ্ধে তেওঁলোকে প্ৰত্যাহ্বান থিয় কৰাব বিচাৰিছে আৰু সেইবাবে এই ধৰণে আপুনি দেখা দৃশ্য য'ত অসমীয়া আৰু ইংৰাজী লিখা আছে তাতে দেৱাল মচি পেলোৱা হৈছে ক'লা ৰং সানি পেলোৱা হৈছে হয় প্ৰথম দৃষ্টিত এনেকুৱা লাগে এপছুৱে একো ভাল কাম কৰা নাই দেখিলে এনেকুৱা লাগে যে এপছু অসমীয়া বিৰোধী আপোনাৰ দৃষ্টিভংগীত প্ৰথমতে তেনেকুৱাই অনুভৱ হ'ব কিন্তু সূক্ষ্ম যেতিয়া বিশ্লেষণ কৰিব এই সূক্ষ্ম বিশ্লেষণৰ সময়ত আপুনি অনুভৱ কৰিব যে ভূমিপুত্ৰৰ উঠি অহা যুৱক যুৱতীয়ে সন্মুখলৈ আহি এই যে কলা ছাই সানিছে এই যে কলা ৰং সানিছে সেই ৰং ভাষা বিদ্বেষ নহয় এই ৰং এইকাৰণেই সানিছে কাৰণ আইৰ মুখৰ ভাষাৰ সংকট আহিছে আৰু আইৰ মুখৰ ভাষাৰ সংকট কেৱল বড়োসকলৰ অহা নাই প্ৰতিটো জনগোষ্ঠীৰ আইৰ মুখৰ ভাষাৰ সংকট আহিছে আৰু সমান্তৰালভাৱে সেই জনগোষ্ঠীৰ ঠাল ঠেঙুলিৰে সম্পূৰ্ণ হৈ থকা অসমীয়া জাতিটো সেই জাতিটোৰ আইৰ ভাষাৰো আজি চৰম সংকট আহিছে মই আজি এপছুৰ মতামত আপোনালোকক শুনাম কিন্তু তাৰ পূৰ্বে মই আপোনালোকক দুটামান পৰিস্থিতি আৰু পৰিৱেশ দেখুৱাব বিচাৰিছোঁ আজি সমগ্ৰ অসমত লাহে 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 খ্ৰীষ্টান ধৰ্মৰ প্ৰচাৰ আৰু প্ৰসাৰ সাংঘাতিকভাৱে হ'বলৈ ধৰিছে আমি সকলোৱে মন কৰোঁ বিটিআৰ বা বিটিচিত বিগত 10 বছৰত আপুনি যদি পৰ্যালোচনা কৰে খ্ৰীষ্টান ধৰ্মই সাংঘাতিকভাৱে প্ৰচাৰ আৰু প্ৰসাৰ লাভ কৰিবলৈ সক্ষম হৈছে য'তেই খ্ৰীষ্টান ধৰ্মৰ প্ৰচাৰ আৰু প্ৰসাৰ হৈছে তাতেই সেই জাতিৰ সংস্কৃতি সেই জাতিৰ ৰীতি নীতি সেই জাতিৰ ভাষাক গ্ৰহগ্ৰাহে গিলিবলৈ আৰম্ভ কৰে কোকৰাঝাৰলৈ যদি আমি যাওঁ আমি সমগ্ৰ বিটিচিলৈ যদি যাওঁ কোকৰাঝাৰ ওদালগুৰি ৰৌতা বিভিন্ন অঞ্চল যদি আমি চিৰাং জিলালৈকে পৰিভ্ৰমণ কৰোঁ আপুনি এক তথ্য দেখিলে দেখিব
সাংঘাতিকভাৱে খ্ৰীষ্টান ধৰ্মৰ প্ৰচাৰ আৰু প্ৰসাৰ হৈছে আৰু সেই খ্ৰীষ্টান ধৰ্মৰ প্ৰচাৰ প্ৰসাৰৰ লগতে ইংৰাজী ভাষাটোৰ গুৰুত্ব ক্ৰমান্বয়ে বাঢ়িবলৈ আৰম্ভ কৰিছে আজি এনে পৰিৱেশ আৰু পৰিস্থিতি আহিছে প্ৰিয় দৰ্শক বিটিআৰ বা বিটিচিত থকা এজন শিক্ষিত যুৱকে প্ৰায়খিনি সময়ে ইংৰাজী ক'বলৈ চেষ্টা কৰে আৰু যেতিয়া ৰাজধানী গুৱাহাটীলৈ আহে যেতিয়া প্ৰয়োজন হয় তেওঁলোকে তেতিয়া অসমীয়া কয় আৰু তেওঁলোকে ভাবে যে ইংৰাজী আৰু অসমীয়া মই জানিলেই হ'ব মই বড়ো ভাষা নাজানিলেও চলি যাব আপুনি যদি মিচিং সমাজত যায় আপুনি যদি তিৱা সমাজত যায় আপুনি যদি আন আন জনগোষ্ঠীৰ সমাজত যায় একেধৰণৰ সমস্যা দেখিব তেওঁলোকে নিজৰ যি মাতৃ আইৰ ভাষা সেই আইৰ ভাষাটোৰ গুৰুত্ব কমাই আনি ইংৰাজী আৰু অসমীয়া আৰু লগত হিন্দী গুৰুত্ব প্ৰদান কৰিছে আৰু এয়া বিশেষভাৱে বিটিআৰ বা বিটিচিত এক ডাঙৰ সংকট হিচাপে দেখা দিছে আজি ভূমিপুত্ৰৰ মাজত আমি যদি সংঘাত বঢ়াই দিব পাৰোঁ ভাষাকেন্দ্ৰিক সাংস্কৃতিক কেন্দ্ৰিক জাতিকেন্দ্ৰিক কথাবিলাকত যদি আমি সংঘাত বৃদ্ধি কৰিব পাৰোঁ তেতিয়া আন এক ষড়যন্ত্ৰ আমাৰ ওপৰত পৰে আগ্ৰাসন নীতি আগ্ৰাহী নীতি পুঁজিবাদী আগ্ৰাহী নীতি আমাৰ ওপৰত জঁপিয়াই দিবলৈ জঁপিয়াই পেলাই দিবলৈ আমাৰ সেইসকল শক্তিৰ সুবিধা হয় সেইবাবে এইটো এনেধৰণৰ জাতি ধ্বংসী কাম আৰম্ভ হয় আজিৰ তাৰিখত ভূমিপুত্ৰ বড়ো মনত ৰাখিব ইয়াৰ লগত আমাৰ মিচিং জনগোষ্ঠী আছে আমাৰ তিৱা জনগোষ্ঠী আছে আমাৰ কাৰ্বি ভাইসকল আছে কাৰ্বি জনগোষ্ঠী আছে আমাৰ চাহ বাগানৰ জনগোষ্ঠী আছে প্ৰতিটো জনগোষ্ঠী মিলন হৈ অসমীয়া ডাঙৰ সুন্দৰ গছডাল বৃদ্ধি হৈছে এটা জনগোষ্ঠীৰ যদি বিকাশ নহয় এটা জনগোষ্ঠীৰ যদি এডাল ঠাল এখন কাটি দিয়া হয় তেতিয়া সেই গছডাল নিশকটীয়া হৈ পৰিব লহপহকৈ বাঢ়ি অহা গছডাল নিঃশেষ হৈ যাব অসমীয়াৰ সেয়াই অৱস্থা হৈছে আজি যদি বড়ো ভাষাত সংকট আহিছে কাইলৈ মিচিং ভাষাত সংকট আহিব পৰহিলৈ কাৰ্বি ভাষাৰ বাবে সংকট আহিব আৰু তেওঁলোকে এই সংকটৰ বাবে যুঁজোতে এনেকুৱা এটা অনুমান হয় যেন তেওঁলোকে অসমীয়াৰ বিৰুদ্ধে যুদ্ধ কৰিছে নাই কৰা অসমীয়াৰ বিৰুদ্ধে যুদ্ধ সমগ্ৰ অসমীয়া জাতিটো ভিন্ন জনগোষ্ঠীৰে সমৃদ্ধ আৰু সেই জনগোষ্ঠী আৰু অসমীয়া এক কোনো পৃথকতা নাই তাত ইয়াত ব্যাপক খ্ৰীষ্টান ধৰ্মই গ্ৰাস কৰিবলৈ লৈছে আমাৰ ভাষাক আমাৰ সংস্কৃতিক আমাৰ ৰীতি নীতিক গ্ৰাস কৰিবলৈ লৈছে আজি বড়োসকলৰ ক্ষেত্ৰতো সেই একেই হৈছে এই সম্পৰ্কত আমি বিতং তথ্য কথা পাতিম কিন্তু দুটা সংঘাত আপোনালোকে চাওক এপছুই যেতিয়াই এই ৰং মচিলে সেই ৰং মচাৰ লগে লগে আমি আমাৰ ব্যাপক প্ৰচাৰ প্ৰসাৰ হ'ল অসমীয়া ভাষাত ধ্বংসৰ ষড়যন্ত্ৰ কৰিছে বড়োৱে নহয় এপছুয়ে সেয়া ক'ব খোজা নাই এপছুয়ে ক'ব খুজিছে যে আমাৰ ভাষাটোৰ গুৰুত্ব আমাৰ তাত কমি গৈছে ইংৰাজী আৰু অসমীয়াৰ ব্যাপকতা বাঢ়িছে আমাৰ ভাষা ক'ব লাগিব আমাৰ ভাষা চলিব লাগিব আৰু আমাৰ দ্বিতীয় ভাষা হিচাপে অসমীয়া ভাষা থাকিব অসমীয়া ভাষা কৈ থাকিব কিন্তু প্ৰথম বড়ো ক'ব লাগিব হয় আমাৰ ৰাজ্যিক ভাষা অসমীয়া আমি অসমীয়াত লিখিব লাগে ক'ব লাগে ইয়াত কোনো নিশ্চিত নাই কিন্তু তাৰ নিশ্চিত আছে কিন্তু তাৰ লগে লগে প্ৰতিটো জনগোষ্ঠীৰ ভাষাৰো আদৰ আৰু সন্মান একে সময়তে থাকিব লাগিব এপছুয়ে কি কৈছে মই প্ৰথমে আপোনালোকক এপছুৰ ভাষ্য শুনাই ল'ব বিচাৰিছোঁ কি ক'ব খুজিছে তেওঁলোকে আজি কিয় তেওঁলোকে ৰং আনিলে শুনক তেওঁলোকৰ মুখেৰে মিউনিচিপালিটি বৰ্ড বা বিটিআৰৰ প্ৰিন্সিপাল ছেক্ৰেটাৰীৰ লগত আমি এপছু হিচাপে কথা পাতিছোঁ ইয়াক এটা নটিচ দিব লাগে গোটেই আমাৰ মানে বিটিআৰ অঞ্চলৰ বড়ো বা ট্ৰাইবেল মানুহ ইয়াত বেছি ভাগে ইয়াতে আমাৰ আছে সেইকাৰণে আমি গোটেই আমাৰ যিমান মানে বিজনেছমেন বা দোকান গলা ইহঁতক আমি কৈছোঁ ইহঁতক মানে বড়ো ভাষাটো প্ৰথম লিখাটো আমি বিচাৰোঁ তাৰপিছত অসমীয়া আৰু ইংৰাজী থকাটো আমি বিচাৰোঁ আমি এটা উদ্দেশ্য হিচাপে বা এক্সাম্পল হিচাপে আমি তাক কক্ৰাঝাৰ মেডিকেল কলেজ যোনটো নতুনে বনাইছে তাক ছাইনবোৰ্ডটো অকল অসমীয়া আৰু ইংৰাজী ভাষাত আছিল তাত আমি গৈ কিনে কথা পাতি কিনে ইয়াক মানে বড়ো অসমীয়াৰে ইংৰাজী এইটো আমি সফল হৈছোঁ
সেকারণে আমি রিকুয়েস্ট করেছো যিমান আমার ইয়াতে দোকান বাসী বা দোকানদার বা বিজনেসম্যান ইহতক আমি এইটাই বিচার মানে আহার দিনত বা বৈশাখত পড়াই ইহতক মানে বড় ভাষাটো লিখা বা অসমিয়া আর তৃতীয় ভাষা মানে বড় অসমিয়া আর ইংরাজি ভাষাটো থাকাটো আমি সাইনবোর্ডটো বিচার হয় আমি গভর্নমেন্টক জানাই দিছো এয়া হয়েছে এপসুর কথা আপনাদের এপসুর কথা শুনে বুঝি পালে আজি তেওঁলোকে যে দেওয়াল মচিছে কলা রং হানিছে ইয়ার আরো অর্থটো তেওঁলোকে বুঝাব বিচাৰিছে যে আমার বড় ভাষাটুকু সন্মান করা তেওঁলোকে এইটো কোৱা নাই যে অসমীয়া ভাষাক সন্মান করা ইংরাজি ভাষাক সন্মান করা কিন্তু আমার ভাষাটুকু তোমালোকে মরম করা তোমালোকে আমার ভাষাটো শিকিবলৈ চেষ্টা করা ভাষা শিকার ক্ষেত্রত নিশ্চয় একো সমস্যা নাই কিন্তু আমি এই কথাবিলাক নাজানি আমার যুদ্ধং দেহী মনোভাব এটা আরম্ভ হয়ে যায় সেইবাবে আমসুর খং উঠিল আমসুয়ে লগে লগে প্রত্যুত্তর দিলে কোনো কারণতে অসমীয়া ভাষা মচার যি চেষ্টা সেয়া সহ্য করা নহব আমসুয়ে কৈছে শুনক কোকৰাঝাৰৰ লগতে বিটিডি অঞ্চলত বহুদিনৰ পৰাই অসমীয়া ভাষাৰ ওপৰত অসমীয়া শব্দৰ ওপৰত বিভিন্ন ধৰণৰ কিবা চলি আহিছে আক্ৰমণ চলি আহিছে বিভিন্ন সংগঠনে বিভিন্ন সময়ত অসমীয়া ভাষাটো বিটিচি অঞ্চলৰ পৰা নিষেধ কৰাৰ কাৰণে চক্ৰান্ত কৰি আহিছে বিভিন্ন সময়ত এই ভাষাটো যিবিলাক চৰকাৰী কাৰ্যালয় আছে চৰকাৰী কাৰ্যালয়বোৰত যিবিলাক নামফলক আছে যিবিলাক বেনাৰ আছে সেই বেনাৰবোৰত যিবিলাক অসমীয়া ভাষা লিখি থকা বেনাৰবোৰ অসমীয়া ভাষাত লিখি থকা যিবিলাক আখৰ আছে সেই আখৰবোৰ এই এপছুৰ দৰে সংগঠনবোৰে সময়ে সময়ে মুচি দিয়া কাৰ্য সংগঠিত কৰি আহিছিল আমি এবিএমছে আমি ক'ব বিচাৰিছোঁ যে এপছুৰ দৰে এটা মানে জাতীয় সংগঠনে এটা সক্ৰিয় সংগঠনে তেখেতসকলে এই অসমীয়া ভাষাটোক লৈ ইমান কিয় তেখেতসকলৰ মানে মূৰৰ বিষ মূৰৰ কামোৰণি হৈ পৰিছে তেখেতসকলে কিয় এই অসমীয়া ভাষাটো নিক্ষেপ কৰিব বিচাৰিছে আমি বাৰে বাৰে বিটিচি প্ৰশাসন বিটিচি অঞ্চলত থকা যিকেইটা জিলা আছে জিলা উপায়ুক্ত আৰু অন্য অন্য বিষয়ববীয় সকলক আমি আহ্বান জনাই আহিছিলোঁ মেমৰেণ্ডমৰ যোগেদি অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি আহ্বান জনাই আহিছিলোঁ যে বিটিচি অঞ্চলত কোনো পৰ্যায়ে অসমীয়া ভাষা অপমান কৰা সহ্য কৰা নহ'ব অসমীয়া ভাষাত লিখি থকা নাম ফলকবোৰত কোনো পৰ্যায়ে যাতে আক্ৰমণ কৰা নহয় বা অসমীয়া ভাষা যাতে বিটিচি অঞ্চলত যাতে সন্নিৱিষ্ট হৈ থাকে যাতে কোনো ইয়াৰ নিঃশেষ কৰাৰ প্ৰচেষ্টা নকৰে তেনেহ'লে কিন্তু পৰিস্থিতি ভীকম হ'ব আমি বাৰে বাৰে আপোনালোকে শুনিলে আপছু ভাৰ্চেছ আমছু আমি সন্মুখত দেখিবলৈ সক্ষম হ'লোঁ মইতো দুয়োটা সংগঠন কম আমিতো জানোৱে এপছু আমাৰ জাতীয় এক সংগঠন আমি যেনেকৈ সদৌ অসম ছাত্র সন্থাক চাওঁ তেনেকৈ আমি এপছুক চাওঁ দুই সংগঠনক আমি অনুরোধ জনাম যে আপোনালোকে একেলগে বহি ইয়াৰ আঁৰৰ কাৰণটো বিচাৰ কৰিবলৈ চাওক ইয়াৰ মূল কাৰণটোৱে হৈছে খ্ৰীষ্টান ধৰ্মৰ ব্যাপক প্ৰচাৰ এই সমগ্ৰ বৃহৎ অঞ্চলটোত আপোনালোকে মন কৰিব খ্ৰীষ্টান ধৰ্মৰ ব্যাপক প্ৰচাৰ ইংৰাজী এটা আন্তঃৰাষ্ট্ৰীয় ভাষা আপোনাক মোক আমাক প্ৰয়োজন কিন্তু এটা ধৰ্মৰ প্ৰচাৰৰ নামত আমাক এই ভাষাটোৰ প্ৰয়োজন নাই আমি অসমীয়া হিচাপে আমি প্ৰতিটো অঞ্চলৰ মানুহে আন্তঃৰাষ্ট্ৰীয় ভাষা হিচাপে আমি ইংৰাজী শিকিম ইংৰাজী শিকিবৰ বাবে আমাৰ বিদ্যালয় পৰ্যায়ত বা শিক্ষানুষ্ঠান সকলো প্ৰকাৰৰ শিক্ষানুষ্ঠানত এই ব্যৱস্থা আছে ইয়াৰ বাবে এটা ধৰ্মৰ আলম লৈ আমি ইংৰাজী শিকাৰ কোনো প্ৰয়োজন নাই আন্তঃৰাষ্ট্ৰীয় ভাষা আমি শিকিম কিন্তু ইংৰাজী ভাষা শিকাৰ অচিলাৰে খ্ৰীষ্টান ধৰ্মৰ ব্যাপক প্ৰচাৰ আৰু প্ৰসাৰেৰে এক প্ৰকাৰে তেওঁলোকে আমাৰ ভাষা সংস্কৃতি সকলো তেওঁলোকে গুৰগাহে গিলিবলৈ চেষ্টা কৰিছে অক্টোপাছ চেপা দিবলৈ চেষ্টা কৰিছে সেই কথা আমি অনুভৱ কৰা উচিত সেইবাবে বড়ো ভাইসকল বা আন আন জনগোষ্ঠীৰ ভাইসকল আৰু তেওঁলোকে মিলিজুলি সৃষ্টি হোৱা অসমীয়া জাতিটোৱে এক হৈ থাকিব লাগিব এক হৈ থাকিব লাগিব হাতৰ মুঠি এক হৈ থাকি নিজৰ জাতিৰ ভাষা সংস্কৃতি ৰক্ষা কৰিব পাৰিব লাগিব বাগৰুম্বা নৃত্য নহ'লে অসমীয়া ভাষাৰ অসমীয়া সংস্কৃতি আধৰুৱা হৈ ৰ'ব আমি মনত ৰখা ভাল ঐনিতম যদি আমি নাগাওঁ ঐনিতমে যদি আমাক নুচুৱে আমাৰ সংস্কৃতি আধৰুৱা হৈ ৰ'ব আমি মনত ৰখা ভাল কিন্তু আমাৰ দুৰ্ভাগ্য অসম সাহিত্য সভাৰ দৰে যি জাতীয় অনুষ্ঠান বুলি আমি কওঁ সেই জাতীয় অনুষ্ঠানসমূহ এতিয়া ৰাজনীতিৰ
বিধায়ক সৃষ্টিকাৰী এটা অনুষ্ঠানত পরিণত হয়েছে। এটা সময় দেখেছিল পরমানন্দ রাজবংশী যেতিয়া বিধায়ক হল সেই সময় সাহিত্যসভাৰ প্রধান সম্পাদক আছিল, দেওয়াল মুছিছিল গুৱাহাটীত, ইংরাজীত দেওয়াল মুছিছিল, অসমীয়া ব্যবহার হব বলে দেওয়াল মুছিছিল। আজি এপসুয়ে যেনেকে মুছিছে, কিন্তু আমার কারণে ট্রেজেডি, দেওয়াল মুছি অসমীয়া ভাষা প্রয়োগ করব খোঁজা প্রধান সম্পাদক পরমানন্দ রাজবংশীয়ে বরাক আর ব্রহ্মপুত্রর সম্পর্ক স্থাপন করব নোৱাৰিলে, অসমীয়া ভাষা সরকারি কার্যালয়ত 100% ব্যবহারের কোনো কাম করব নোৱাৰিলে, বরং কি করব পাৰিলে, অসম সাহিত্যসভার মজিয়ার পা বিধায়ক হবলৈ সক্ষম হল। অর্থাৎ অসম সাহিত্যসভাক ট্রেজিকভাবে বিধায়ক বনোয়া একটা কারখানার স্থাপন করে একটা নমুনা করে দেখাই দিলে। এই জাতীয় অনুষ্ঠান সমূহর এই ধরনের ভূমিকার বাবে জাতিটি সদায় মহাসংকটত পড়ে। আপনি বড়ো, ময়, মিসিং, অমুক কার্বি, তমুক তিওয়া, এই বলে আমার মাজত লাগি থাকিব, আর এওঁলোকে এই সংগঠন, এই ডাঙর ডাঙর সংগঠনবিলাকে সুযোগ লব, রাজনৈতিকভাবে সুযোগ লব। অবশ্যই ভাল খবর, এতিয়ালৈকে বিটিসির পৰা অন্তত হাগ্রামা মহিলারী দলে এই আজির ঘটনাটুক নিন্দা করেছে, কিন্তু এতিয়ালৈকে ইউপিপিএলর প্রমোদ বড়োয়ে একো মাত মতা নাই, কিন্তু লক্ষণীয় কি কৈছে দুর্গা দাস বড়োয়ে, মই আপোনালোকক দেখুৱাব বিচাৰিছোঁ। যেহেতু এখন অসম, অসমত অসমীয়া ভাষা মুছি দিয়াটো কেতিয়াও গ্রহণযোগ্য হব নোৱাৰে। অতিরিক্তভাবে কোনোবাই এই ভাষাটো যদি প্রেসারাইজ করব খুঁজছে, সেইটো রাজ্যখনের কারণে খুব ভাল কথা নহয়। আমি বিচাৰোঁ ইতিমধ্যে যেহেতু পোনপটিয়াকে স্বীকৃত ভাষা হিসাবে বড়ো ভাষাও স্বীকৃতি পাইছে, বড়ো ভাষা, অসমীয়া ভাষা আৰু ইংৰাজী হিন্দী আমাৰ ভাৰতবৰ্ষত যেহেতু গতানুগতভাৱে চলি আছে, গতিকে তেনেধৰণৰ বিদেশী ভাষাৰ প্ৰতি আকৰ্ষিত বিদেশী ভাষাকেই মৰ্যাদা দিছে, অথচ আমাৰ অসমীয়া ভাষাক যদি কোনোবাই তেনেধৰণে কৰিছে, মই বড়ো ভাষাকো কৰোবাৰ তেনেকুৱা কৰাটো নিবিচাৰোঁ। আজি আপোনালোকে দেখিছে ইয়াতে আসাম লেজিছলেটিভ এসেম্বলি আৰু ইয়াতে গোটেই এসেম্বলিত বড়ো ভাষা প্ৰৱৰ্তনৰ কাৰণে এইখন ৰাজ্য চৰকাৰে বিভিন্ন প্ৰচেষ্টা চলাইছে স্পীকাৰৰ জৰিয়তে, গতিকে সেই সময়ত নিশ্চিতভাৱে দুৰ্গা দাস বড়ো, কিন্তু আপোনাকো আহ্বান জনাম, আমাৰ বড়ো যুৱক যুৱতীসকলক নিৰ্ভয়তা প্ৰদান কৰক, এটা ধৰ্মৰ আলম লৈ এক ইংৰাজী ভাষাৰ প্ৰচাৰ আৰু প্ৰসাৰ, আৰু খ্ৰীষ্টান ধৰ্মই যে গ্ৰোহগা কৰি আমাৰ ভাষা সংস্কৃতিক নিষেধ কৰিব চেষ্টা কৰিছে, তাৰ বিৰুদ্ধে আপোনালোকে সজাগ হওক, আপোনালোকে সজাগতামূলক ব্যৱস্থা গ্ৰহণ কৰক বিটিআৰত। আৰু প্ৰমোদ বড়োৰ প্ৰতিও আহ্বান, ইউপিপিএলৰ প্ৰতিও আহ্বান, আপোনালোকেও সন্মুখলৈ ওলাই আহক, ইয়াত বড়ো থাকিব লাগিব, ইয়াত তিৱা থাকিব লাগিব, ইয়াত ৰাভা থাকিব লাগিব, ইয়াত কাৰ্বি থাকিব লাগিব, ইয়াত দেউৰী থাকিব লাগিব, প্ৰতিটো জনগোষ্ঠী থাকিব লাগিব, আৰু প্ৰতিটো জনগোষ্ঠী যদি নাথাকে, এদিন অসমীয়াও নিঃশেষ হৈ যাব, এয়া আমি মনত ৰখা ভাল। সেয়েহে ভইচ অফ এডিটৰ ইন চিফৰ পৰা বিদায় লোৱাৰ প্ৰাক মুহূৰ্তত মই এপসুকে ধৰি এপসু, আমসু, সদৌ অসম ছাত্ৰ সন্থা, অসম সাহিত্যসভা সকলোকে আহ্বান জনাইছোঁ, ভাষা রক্ষার বাবে, প্রতিটি জাতি জনগোষ্ঠীর ভাষা রক্ষার বাবে, নিজের অসমীয়া ভাষা সুরক্ষার বাবে আপনাদের প্রথম আগস্থান দিয়ক, কারণ মাতৃভাষা, মাতৃর ভাষা যদি রক্ষা হয় আমার সংস্কৃতি রক্ষা হব, আমার রীতি নীতি রক্ষা হব, আমার আচার ব্যবহার রক্ষা হব, আমার পরম্পরা রক্ষা হব, আর সমান্তরালভাবে আমার জাতি রক্ষা হব। ধন্যবাদ জানাইছো, আন বাতরিলে আহি আছে মোর সতীর্থ সকল, মই বিদায় লৈছোঁ ভয়েস অফ এডিটৰ ইন চিফৰ পৰা।